পলাল এবাৰ দুবাৰ নহয় সাতবাৰকৈ পলাল ফসল হকৰ পত্নী পলাল পানী আন্দা সুতা দি পলাইছে নাই কাৰ লগত গেছি তাৰ লগ মোবাইল আঠবাৰ গেছি পলাই কবলৈ লৈছো পলাই ভাল পোৱা এগৰাকী মহিলাৰ কথা ৰাতিপুৱাৰ কথা ঘৰত পত্নী নাই ফসল হকৰ চিন্তা কলৈ যাব পাৰে পত্নী মহিৰণ নেচা পত্নীক বিচাৰি হাহাকাৰ স্বামী ফজল হকৰ 25 বছৰীয়া মহিৰণ নেচা এলাপচাবিধৰ মহিলা নহয় এখেতে এবাৰ দুবাৰ নহয় ইয়াৰ পূৰ্বে ছবাৰকৈ পলায়ন কৰিছিল এইবাৰ আকৌ পলায়ন কৰি সপ্তম স্থান দখল কৰিবলৈ সক্ষম হৈছে প্ৰতিভা সম্পন্ন বোৱাৰী মহিৰণ নেচা মহিলাগৰাকীৰ সন্ধানহীনৰ ঘটনাই পৰিয়ালৰ লোকক অতিষ্ঠ কৰি তুলিছে ঘটনা সংঘটিত হৈছে বৰপেটাৰ লাচাংগা গাঁৱত ফজল হকৰ পত্নী মহিৰণ নেচা শনিবাৰৰ দিনা পুৱাৰ পৰা সন্ধানহীন স্বামী ফজল হক আৰু আত্মীয় বিভিন্ন ঠাইত বিচাৰি এতিয়ালৈ কোনো সংসত্ৰ লাভ কৰিব পৰা নাই বৰ্তমান পৰিয়ালে আইনৰ সহায় বিচাৰি কলকাচি আৰক্ষী থানাত নিৰুদ্দেশ হোৱা বুলি এজাহাৰ দাখিল কৰিছে তথাপি স্বামী গৃহৰ পৰিয়ালে কাটৰ অনুৰোধ জনাই লগতে কোনো সদাশয় ব্যক্তিয়ে যদি বিবাহিত মহিৰণ নেচা কোনো সম্ভেদ পায় তেনেহলে স্থানীয় আৰক্ষী থানা বা তলত দিয়া এই নম্বৰ 6002988574 নম্বৰত যোগাযোগ কৰিবলৈ পৰিয়ালটিয়ে অনুৰোধ জনায়